দ্বিতীয়টো বিশ্ববিলেখৰ বাবে এতিয়া হাজু হৈছে ৰাজ্যৰ বন বিভাগ আজি সৰ্বাধিক গছপুলি বিতৰণৰে বিশ্ববিলেখ গঢ়াৰ চেষ্টা চলাব পুৱা 8 বজাৰ পৰা খানাপাৰা খেলপথাৰত বিতৰণ কৰা হৈছে গছপুলি পখু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণত বিতৰণৰ বিশেষ ব্যৱস্থা কৰা হৈছে হাজু কৰা হৈছে 40টা কৈ কাউণ্টাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লোকে খানাপাৰাৰ পৰা সংগ্ৰহ কৰিব পাৰিব গছপুলি ইফালে শনিবাৰে এক বিশ্ববিলেখ গঢ়িছে ৰাজ্যৰ বন বিভাগে 22.2 কিলোমিটার দৈর্ঘ্যর স্পাইরেল আকারত গছপুলি প্রদর্শনে অভিলেখ স্থাপন করা হয়েছে 3.5 গছপুলি প্রদর্শিত হয়েছে এই অভিলেখত আজি সর্বাধিক গছপুলি বিতরণের অভিলেখর বাবে ইতিমধ্যে বন বিভাগ সাজু হয়েছে দৃশ্যসমূহ আপনাদের দেখি আছে আকাশ মার্গর পৰা খানাপাৰা খেলপথাৰ শেষ দৃশ্য আপোনালোকে দেখিবলৈ পাইছে সংগ্ৰহ কৰা হৈছে সেই ছবিসমূহ তাৰ মাজতে প্ৰতিটো দিনতে তদাৰক কৰি থকা হৈছে এই গছপুলিসমূহ আৰু আজি দিনটোত পুনৰ এটা বিশ্ব অভিলেখ গঢ়িব ৰাজ্যখনে দ্বিতীয়টো বিশ্ব অভিলেখৰ বাবে ইতিমধ্যে ৰাজ্যৰ বন বিভাগ সাজু হৈছে আৰু আজি সৰ্বাধিক গছপুলি বিতৰণ কৰি বিশ্ব অভিলেখ গঢ়াৰ চেষ্টা চলাইছে ৰাজ্য চৰকাৰে আৰু খানাপাৰাত যি অমৃত বৃক্ষ কাৰ্যসূচী চলি আছে এই সংক্ৰান্তত সবিশেষ জানিবলৈ পোনপটীয়াকৈ খানাপাৰালৈ গৈছো তাত উপস্থিত আছে আমাৰ সাংবাদিক শোভনা চৌধুৰী শোভনা আজি পুনৰ এটা বিশ্ব অভিলেখ হ'ব এই মুহূৰ্তত তাত পৰিৱেশ কি ধৰণৰ হয়তো বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে এই বিশ্ব অভিলেখৰ বাবে লোকসকল কিদৰে সাজু হৈছে সবিশেষ জানিব বিচাৰিছো চাওক মনীষা খানাপাৰা এইখন খেলপথাৰত আমি বিভিন্ন অনুষ্ঠান দেখিছোঁ বিভিন্ন কাৰ্যসূচী দেখিছোঁ কিন্তু প্ৰথমবাৰৰ বাবে হয়তো এনে পৰিৱেশ দৰ্শকে প্ৰথমবাৰৰ বাবে দেখিছে কাৰণ ৰাজ্য চৰকাৰৰ যি অমৃত বৃক্ষ আন্দোলন সেই অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী ইতিমধ্যে যিহেতু আৰম্ভ হৈছে আৰু 1 কোটি গছপুলি ৰোপণেৰে যি এক বিশ্ব অভিলেখ গঢ়িব ৰাজ্য চৰকাৰে তাৰে অংশবিশেষ হৈছে এই কাৰ্যসূচী আৰু বন বিভাগে আজি সৰ্বাধিক গছপুলি বিতৰণ কৰি এক অভিলেখ যিহেতু গঢ়িব আৰু পুৱাৰ ভাগৰে পৰা ইয়াত গছপুলিসমূহ বিতৰণ কৰা হৈছে ইতিমধ্যে আপুনি গোটেই তথ্যখিনি কৈছে আৰু ইয়াত কেৱল আত্মসহায়ক গোটসমূহেই নহয় স্কুলৰ ছাত্ৰ ছাত্ৰীসকলো আহিছে তেওঁলোকে এইদৰে গছপুলিসমূহ লৈছে আৰু গছপুলিসমূহ লৈ যোৱাৰ পিছত তেওঁলোকে য'ত গছপুলিসমূহ ৰুব আৰু তাৰ পিছত এই গছপুলিসমূহ কেনেধৰণে প্ৰতিপালন কৰিব সেয়াও কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ বাইদেউ আপোনালোকে ক'ৰ পৰা আহিছে আমি সোণাপুৰৰ পৰা আহিছোঁ জংগল জোৰা আছে তাতে লগাম আৰু সকলোৱেতো একেলগে নৰয় চাগে নিজৰ বেলেগ বেলেগকে লগাব তাৰপিছত যিটো গছপুলি নিব আজি তাৰপিছত প্ৰতিপালন কৰি বৃক্ষ এডাল হৈ তাৰ পৰা আমি যিটো উপকাৰ পাম সেইখিনি কথা কিন্তু যথেষ্ট গুৰুত্ব ৰোৱাৰ পিছৰ সময় কিন্তু যথেষ্ট গুৰুত্ব হয় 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 প্ৰতিপালনৰ ক্ষেত্ৰত কি ক'ব ভালকে চাব লাগিব আৰু গছবোৰ কেনেকুৱা হৈছে নে নাই সেইটোৱে আৰু কাৰণ গছপুলিডাল ভালকে যতনে ৰাখিলে কিন্তু ৰাজ্য চৰকাৰে পুৰস্কাৰো ঘোষণা কৰিছে হয় নেকি এইদৰে যিসকল লোক ইয়ালৈ আহিছে কাৰণ সকলোৱে আজি এই কাৰ্যসূচীত অংশ লৈছে কাৰণ আত্মসহায়ক গোটৰ কথা কৈছোঁ আমি এইদৰে আত্মসহায়ক গোটসমূহ আহিছে বিভিন্ন ষ্টুডেণ্টসমূহ আহিছে ক'ৰ পৰা আহিছে বাইদেউ আমি নাৰেঙ্গী বিৰকুচিৰ পৰা আহিছোঁ বহুত এক্সাইটেড দেখিছোঁ কাৰণ এনেকুৱা পৰিৱেশ হয়তো দেখা নাই কেতিয়াও কি ক'ব মানে কি আৰু যেতিয়া প্ৰাকৃতিক পৰিৱেশ বহুত বিনষ্ট হৈছে গোটেই এটা গছ চছ পুলি ৰুলি প্ৰাকৃতিক খেতিটো ভাল হ'ব দিয়কচোন মানে আমাৰ প্ৰাকৃতিক যিটো পৰিৱেশ হয়নে এতিয়া ইমান গৰম কাৰণ গছ চছ নাই যে বহু কাটা গৈছে কি ক'ব সেইকাৰণে মানে মুখ্যমন্ত্ৰী মহোদয়েতো খুব ভাল কৰিছে যাতে গছৰ অমৃত বৃক্ষৰোপণ কৰিছে যিহেতু গতিকে বহুত তেখেতে এটা খুব ভাল এটা হেৰি কৰিছে আৰু মানে পদক্ষেপ লৈছে এইটো কাৰণে আমি বহুত সুখী গুৱাহাটীৰ লগতে গুৱাহাটীৰ আশে পাশে কিন্তু গছ গছনি বহুত কমি গৈছে এতিয়া গছপুলিসমূহ এতিয়া মানে কি আৰু পাহাৰ চাহাৰ চব মানুহে গছ বন কাটি তহিলং কৰিলে জীৱ জন্তু আনকি জেগা নোহোৱা হৈছে প্ৰাকৃতিক পৰিৱেশ বহুত বেছে আৰু এতিয়া কিমান গৰম এই গছ গছনিবিলাক নোহোৱাৰ কাৰণে আচলতে এনেকুৱা গৰম হৈছে আন্দোলন আপোনালোকে এটা ভাল পদক্ষেপ বুলিয়ে কৈছে কিন্তু এই গছপুলিকেইটা নিয়াৰতে দায়িত্ব নহয় তাৰপিছত যিটো তাৰ পিছৰ পৰ্যায়খিনিয়ে আচলতে যথেষ্ট গুৰুত্ব মেইন সেইটোৱে হয় আমি তাক ভালকে মানে যত্ন কৰিব লাগিব গছৰ পুলিৰ পৰা আমাৰ বহুত উপকাৰ হয় এইবিলাক গছৰ পৰা আমাৰ মানে অক্সিজেন পোৱা যায় হেল্থৰ কাৰণে ভাল পৰিৱেশটো সুন্দৰ হয়
তেনেকুৱা এটা মানে খুব ভাল লাগিছে। মন্ত্রী মহোদয়ে আমাক খুব ভাল কাম কৰাইছে, এইটো গোটবিলাকক বহুত হেল্প কৰিছে, আমি বহুত হেপি হয়। হয় হয়, আপোনালোকে গছপুলি নিব, এজনে কেইডালকৈ পাইছে গছপুলি? আমি এজনে দুটাকৈ পাইছোঁ। দুটাকৈ পাইছে, ক'ত ৰুব আপুনি? আমি মোৰ ঘৰত ৰুম। ঘৰত? হয় হয়। এইদৰে তেওঁলোক আহিছে বিভিন্ন প্ৰান্তৰ পৰা, আচলতে এই লোকসকল আহিছে কাৰণ এফালে যদি তেওঁলোকে চৰকাৰৰ এই পদক্ষেপ আদৰণীয় বুলি কৈছে, কিন্তু তাৰ সমান্তৰালকৈ তেওঁলোকে এই কথাটোও স্বীকাৰ কৰিছে কাৰণ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ বাবে যেনেধৰণে গছ গছনি বা প্ৰকৃতিৰ যি প্ৰয়োজন হয় সেয়া পৰ্যায়ক্ৰমে সলনি হৈ গৈছে, যাৰ বাবে এক যি এক বতৰ আচলতে গ্ল'বেল ৱাৰ্মিঙৰ যিটো চেঞ্জিং সেইটোৰ কেনেধৰণে স্বাস্থ্যৰ ক্ষতি হৈছে, কি উৎকট গৰম আৰু কেনেধৰণে আচলতে গছপুলি বা গছ গছনি কমি আহিছে বা তাৰ ক্ষেত্ৰত জীৱ জন্তু অন্যান্য জীৱ জন্তু কেনেধৰণে ইয়াৰ পৰা ক্ষতিগ্ৰস্ত হৈছে, গোটেই প্ৰাকৃতিক ভাৰসাম্যটো কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ আৰু তাৰ সমান্তৰালকৈ এই পদক্ষেপে যথেষ্ট ভাল বুলি সকলোৱে স্বীকাৰ কৰিছে। আৰু আমি যিহেতু কৈছোঁ যে 1 কোটি গছপুলি ৰোপণ কৰি এক বিশ্ব অভিলেখ গঢ়িব আৰু ৰাজ্য চৰকাৰে যিহেতু ইটোৰ পিছত সিটোকৈ বিশ্ব অভিলেখ গঢ়াৰ দিশে ইতিমধ্যে বিভিন্ন কাৰ্যপন্থা তেওঁলোকে লৈছে আৰু আজিৰ দিনটোত বন বিভাগৰ হৈছে সৰ্বাধিক গছপুলি তেওঁলোকে বিতৰণ কৰাৰ যি অভিলেখ, সেই অভিলেখ আৰু ইয়াত যিসকল লোক আহিছে তেওঁলোকে যথেষ্ট তেওঁলোকে আনন্দ বুলি কৈছে কাৰণ এই ধৰণৰ পৰিৱেশ হয়তো তেওঁলোকে পূৰ্বতে কেতিয়াও দেখা নাই। কিন্তু এটা কথা আমি সমান্তৰালকৈ কৈছোঁ, গছপুলিসমূহ বিতৰণ কৰা হ'ব, দাদা যথেষ্ট আত্মসহায়ক গোট আহিছে, ষ্টুডেণ্টসমূহো আহিছে, কিন্তু তাৰ পিছত গছপুলিসমূহ সংৰক্ষণৰ ব্যৱস্থা কিন্তু অতিকৈ গুৰুত্বপূৰ্ণ হ'ব ৰোৱাৰ পিছত। গছপুলি বিতৰণ কৰাৰ পিছত গছপুলিখিনি যেতিয়া ৰুব, প্ৰতিপালন কৰা হ'ব? প্ৰতিপালন সিহঁতে নিজে নিজে কৰিব, সিহঁতে ৰুব, ৰুই কিনে প্ৰতিপালন কৰিব আৰু দুমাহ পিছত তিনিমাহ পিছত সিহঁতে আকৌ আমাক ফটো, তো ফটোটো পুলিটো ঠিকে আছে নে নাই সেইটো কৰি কিনে সিহঁতে আকৌ আপলোড কৰি আমাক দিব, জনাব লাগিব আপোনালোকক। তেওঁলোকক সেই তেওঁলোকে প্ৰতিপালন কৰাৰ নামত তেওঁলোকক আকৌ 200 টকা দিয়া হ'ব, 100 টকাকে দিব পুলিটো ৰোৱাৰ লগে লগে, 3 মাহৰ পিছত আকৌ 200 টকা পাব পুলিটো যদি ঠিকে আছে, সিহঁতে প্ৰতিপালনটো সিহঁতে নিজে কৰিব। প্ৰথমতে তেওঁলোকে ৰুই উঠি ৰুই কিনে ফটোটো দিব সিহঁতে আমাক, এইটো আপলোড কৰিব। আজি সৰ্বাধিক বিতৰণৰ এটা অভিলেখ হয় না, ভাল লাগিছে, বহুত ভাল লাগিছে, এইটো অভিলেখ হৈছে সেইকাৰণে ভাল লাগিছে। আমি আজি 29 তাৰিখৰ পৰাই কষ্ট কৰি আছোঁ, এইবিলাক লাগি আছোঁ, 3 তাৰিখৰ পৰাতো ইয়াতে এইবিলাক কাম কৰি আছোঁ, 22 কিলোমিটাৰ আমি হেৰি কৰিছোঁ, এইটো ৰেকৰ্ডৰ কাৰণে ভালেই লাগিছে। গুৱাহাটীখনত পৰিৱেশটো চাইছে কেনেধৰণে এতিয়া গছপুলি, আমাৰ গছ বৃক্ষ কিমান মানে দৰকাৰ হৈ পৰিছে কাৰণ গ্ল'বেল এটা চেঞ্জিং এটা বৰ অদ্ভুত ধৰণে যিহেতু হৈছে, সৰ্বাধিক এতিয়া বতৰ সলনি, গতিকে যথেষ্ট গুৰুত্বপূৰ্ণ বিষয়টো গুৰুত্ব দি আছোঁ আমি, সেইটো গুৰুত্ব দিয়া হৈছে। নিশ্চয়কৈ এইসকল তেওঁলোক ইয়াত এই ব্যৱস্থাত তেওঁলোক জড়িত হৈ আছে, তেওঁলোকে কৈছে যে যিসকলে ইয়াৰ পৰা গছপুলিসমূহ তেওঁলোকে লৈ যাব, প্ৰথম অৱস্থাত তেওঁলোকে ৰুব, ৰুই উঠি তেওঁলোকে ফটো আপলোড কৰিব লাগিব আৰু সেই ফটো আপলোড কৰাৰ পিছত তেওঁলোকক প্ৰথম পৰ্যায়ত 100 টকাকৈ দিয়া হ'ব আৰু তাৰপিছত গছপুলিডাল তেওঁলোকে যেতিয়া প্ৰতিপালন কৰিব পৰ্যায়ক্ৰমে তেওঁলোকক 200 টকা, এনেধৰণে ব্যৱস্থাটো যিহেতু কৰা হৈছে। আচলতে এই বস্তুটো নিৰীক্ষণত থাকিব কাৰণ গছপুলি বিতৰণ কৰি যিসকলে ইয়াৰ পৰা গছপুলি আজি লৈ যাব তাৰপিছত গছপুলিডাল ৰুই তেওঁলোকে প্ৰতিপালন কৰিবনে নকৰিব সেই গোটেই বস্তুটো নিৰীক্ষণত ৰখাৰ বাবে হয়তো এই ব্যৱস্থাটো চৰকাৰৰ ফালৰ পৰা বন বিভাগৰ ফালৰ পৰা লোৱা হৈছে। গতিকে গোটেই ব্যৱস্থাখিনি যদি সঠিকভাৱে চলে তেন্তে অতিকৈ আদৰণীয় বুলিয়েই ক'ব লাগিব কাৰণ গছ এডালৰ কিমান আচলতে গুৰুত্ব বৰ্তমান সময়ত সেয়া হয়তো প্ৰতিজন ব্যক্তিয়ে বুজি পায় কাৰণ এক সাংঘাতিক ধৰণে জলবায়ু সলনি হৈছে, গতিকে এই জলবায়ুত এক বিশুদ্ধ উশাহ লৈ জীয়াই থকাটো, স্বাস্থ্যকৰ পৰিৱেশত জীয়াই থকাটো এতিয়া এক প্ৰকাৰ অসম্ভৱ হৈ পৰা পৰিৱেশ সৃষ্টি হৈছে। তেনে ক্ষেত্ৰত এফালে যদি বন ধ্বংস হৈছে আনফালে আকৌ গছপুলি ৰোৱাৰো এটা ব্যৱস্থা যিহেতু লোৱা হৈছে, গতিকে এই গছপুলিসমূহ ৰোৱাৰ পিছত ইয়াক সংৰক্ষণ কৰি যেনেধৰণে ইয়াৰ এক অমৃত বৃক্ষ যি আন্দোলনৰ কথা কোৱা হৈছে সেয়া পৰ্যায়ক্ৰমে সফল হ'ব বুলি সকলোৱে আশা কৰিছে, কিন্তু যিসকলে ব্যৱস্থা কৰিছে তেওঁলোকৰো ইয়াৰ দায়িত্ব যথেষ্ট আছে আৰু যিসকলে ইয়াৰ পৰা গছপুলি লৈ যাব কেৱল তেওঁলোকে এই অমৃত বৃক্ষ আন্দোলনৰ এই কাৰ্যসূচীত জড়িত হৈয়ে তেওঁলোকৰ দায়িত্ব তেওঁলোকৰ নহয়, ইয়াৰ পিছতহে তেওঁলোকৰ আচলতে দায়িত্ব বাঢ়িব কাৰণ গছপুলিডাল ইয়াৰ পৰা তেওঁলোকে যেতিয়া ৰুব, আজি বিশেষকৈ আগৰ গছসমূহ ইয়াত দিয়া হৈছে, আগৰৰ যিসমূহ পুলি সেই পুলিসমূহ দিয়া হৈছে আৰু ইয়াৰ পৰা তেওঁলোকে লৈ গৈ সেই গছডাল পুলিডাল তাতে ৰোৱাৰ পিছত তেওঁলোকে সেই গছপুলিডাল কেনেধৰণে প্ৰতিপালন কৰিব আৰু তাৰ পিছত আচলতে এই গোটেই যিটো অমৃত বৃক্ষ আন্দোলন সেয়া তেতিয়াহে কিন্তু সফল হ'ব। বাইদেউ আপোনালোকে ক'ৰ পৰা আহিছে? আমি বুন্দা ঘুলিগাঁৱৰ পৰা আহিছোঁ।
আত্মসহায়ক গোট কিমান জন আহিছে আমি 160 জনই আহিছে কিমান কই পাইছে কিমান কই মানে বর্তমান লাইনত আছো লুয়া নাই লম হে এতিয়া কি কব এই অমৃত বিক্ষ আন্দোলন আপোনাৰ অংকিদার হৈছে বা গুটে ব্যৱস্থাটো কি কব হয় এই ব্যৱস্থাটো মানে অহাৰ বাবে আমি খুব মানে ধন্যবাদ দিছো সরকারক কারণ ইতিয়া গছপুলি আমাৰ মানে আমাৰ অসমত বহুত কম হৈছে গছ কাটি কাটি মানুহে যেহেতু নোহোৱা কৰিছে সেই কারণে যিখিনি সুবিধা দিছে যে গছপুলি আমাক ৰুবৰ কাৰণে প্ৰাকৃতিক সৌন্দৰ্য আগবঢ়াই কৰিবৰ কাৰণে যেহেতু আমাক সহায় কৰিছে সেইবাবে আমি গোটেই মহিলাই ওলাই আহিছো গছপুলি ৰুবৰ কাৰণে গোট ৰুব আমি গছপুলি বৰ্তমান আমি বৰ্তমানটো আমি মাজতে আমি ৰুলোঁ স্কুলত কেইদিনমান আগতে স্কুলত আমি ৰুইছোঁ ৰুই ফলে আমি ভিঅ'ৰ মানে মেইন মণ্ডল অফিচত আমি হোৱাটছএপত পঠিয়াই দিছোঁ আৰু চৰকাৰৰ হেৰিটো আমি মেইন অফিচত পঠাই দিছোঁ আৰু বৰ্তমান আমি আমাৰ ওচৰত যিবিলাক মানে হেৰি আছে নামঘৰত ৰুইছোঁ ঘৰৰ পদূলিত ৰুইছোঁ যত বাগিচাত সেনেকুৱা ৰুইছোঁ পৰ্যায়ক্ৰমে আপোনালোকে ঠায়ে ঠায়ে য'ত গছপুলিসমূহ ৰুৱে সেই গছপুলিসমূহ য'ত আপোনালোকে ৰুৱে প্ৰতিপালনৰ ব্যৱস্থাসমূহ আপোনালোকে কেনেকুৱাকৈ কৰে আপোনালোকৰ দায়িত্বনে যে য'ত ৰুৱে তেওঁলোকে কৰে আমি স্কুলত যিকেইটা ৰুলোঁ মাজতে স্কুলৰ মানে কমিটিক দায়িত্ব দিছোঁ আৰু মানে যিকেইটা আমি মাজত পুথিভঁৰাল বা ক্লাবঘৰ আছে আমাৰ গাঁৱত সেই ক্লাবৰ মানে যিকেইজন মানে দায়িত্বত আছে তেওঁলোকক দিছোঁ আৰু আমাৰ ঘৰৰখিনি আমি ঘৰৰ নিজে প্ৰতিপালন কৰিছোঁ আৰু আপোনালোকে ৰুই আহিছে তেওঁলোকক দায়িত্বটো দিয়া হয় গছপুলিৰ কিন্তু আজি যিটো গছপুলি ৰুব প্ৰথমতে ৰুলে আপোনালোকে আপলোড কৰিলে 100 টকা কৰি দিব তাৰপিছত প্ৰতিপালনৰ আকৌ 200 টকা দিব এনেও ব্যৱস্থা আছে তেনেকুৱা ব্যৱস্থা শুনিছোঁ কিন্তু পাওঁনে নাপাওঁ নাজানো কিন্তু প্ৰকৃতি যি কাৰণে আমি যিখিনি কৰিব লাগে আমি কৰিম আৰু দায়িত্বটো আমি বুজি ফেলে গছ গছনি বহুত কমিল কিন্তু গুৱাহাটীতো বহুত গছ গছনি হৈছে হয় বহুতে পাহাৰ কাটি ফেলে মানুহে ঘৰ বনাইছে গছ গছনি কাটি কাটি ঘৰ বনাইছে গতিকে সেইবাবে যিখিনি এতিয়া ৰুবলৈ দিছে আমি মহিলাখিনি সজাগ হ'ব লাগিব আমি আত্মসহায়ক গোটৰ যিমান পাৰে মহিলাখিনিক মাতিছোঁ মাটি ফেলে আগবাঢ়ি আহিবলৈ কৈছোঁ আৰু গছপুলি ৰুবৰ কাৰণে অনুৰোধ জনাইছোঁ কাৰণ গছপুলি এডাল প্ৰতিপালন কৰা আৰু সন্তান এটা প্ৰতিপালন কৰা একে ধন্যবাদ নিশ্চয়কৈ আত্মসহায়ক গোট তেওঁলোকে কৈছে যে কেৱল চৰকাৰী ব্যৱস্থাৰ কাৰণে নহয় তেওঁলোকে এক দায়িত্ব হিচাপে কাৰণ প্ৰকৃতি সংৰক্ষণৰ বিষয়টো যদি কিমান গুৰুত্বপূৰ্ণ সকলোৱে যদি এই কথাষাৰ বুজি পায় নিশ্চয়কৈ কাৰোবাক ব্যক্তিগতভাৱে বুজোৱাৰ হয়তো প্ৰয়োজন নাই কাৰণ ব্যৱস্থাসমূহ কৰি দিয়া হৈছে আৰু প্ৰতিজন ব্যক্তিয়ে ইয়াৰ পৰা যেতিয়া গছপুলি নিব তেওঁলোকে প্ৰতিজনে যদি এই প্ৰকৃতি সংৰক্ষণৰ বা আমাৰ জলবায়ু যি সলনি সেই সলনি জলবায়ুত আমি কেনেধৰণে তাক আকৌ সলনি কৰিব পাৰোঁ নিজে জীয়াই থকাৰ সুফল পাবৰ বাবে সেয়া যদি প্ৰতিজন ব্যক্তিয়ে বুজি পায় নিশ্চয়কৈ এই অমৃত বৃক্ষ আন্দোলনৰ যি কাৰ্যসূচী চৰকাৰীভাৱে লোৱা হৈছে নিশ্চয়কৈ সফল হ'ব গতিকে এটা এক অভিলেখ নিশ্চয়কৈ আদৰণীয় বুলি ক'ব লাগিব কিন্তু সমান্তৰালকৈ আমি এই কথাটো বাৰম্বাৰ এইকাৰণেই উল্লেখ কৰিছোঁ ক'ৰ পৰা আহিছে বাইদেউ মই গণেশনগৰ শিশু বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী গণেশনগৰ বৈশিষ্ট্য তাৰ পৰা আহিছোঁ লগতে মোৰ এগৰাকী সহায়ত্ৰী শিক্ষয়িত্ৰী আহিছে হয় আমি গছপুলি ল'লোঁ কিমানডাল ল'লে কিমানডাল ল'লোঁ মানে এতিয়া ধৰক মই 20ডাল লৈছোঁ ইতিমধ্যে মানে গছপুলি আমি বৃক্ষৰোপণ কৰিয়ে থাকোঁ জেগাৰো অভাৱ আছে অলপ তথাপিতো আৰু যদি পাৰোঁ লৈ যাম মানে কাৰোবাক ধৰক দিম তেনেকৈ কোনো যোনে পোৱা নাই তেনেকৈ দিম আৰু আচলতে সংৰক্ষণৰ ব্যৱস্থাটো প্ৰতিজনে যদি আজি ইয়াৰ পৰা গছপুলি ৰোৱা ব্যক্তিয়ে যদি বুজি পায় নিশ্চয়কৈ এই যি অমৃত বৃক্ষ আন্দোলন আৰম্ভ হৈছে এক অভিলেখ সেই অভিলেখ নিশ্চয়কৈ আদৰণীয় হ'ব কিন্তু বুজি পাব লাগিব আচলতে গছপুলিডাল সংৰক্ষণ কেনেধৰণে কৰিব লাগিব একেবাৰে সঁচা কথা যে আমি গছপুলিডাল সংৰক্ষণ কৰা মানে গছপুলি ৰোৱাৰ অৰ্থটো এইটোৱে যে আমাৰ এতিয়া গছ মানে পৰিৱেশটো ইমান বেছি প্ৰদূষিত হৈছে যাৰ কাৰণে মানে আমি বিভিন্ন বেমাৰ আজাৰ সৃষ্টি হৈছে আৰু এইটো আজি এইটো যিটো পদক্ষেপ ইমানখিনি ইমান লাখ গছপুলি আজি আমি ইয়ালৈ আহি পেলাই ইমান অভিভূত হৈছোঁ কেতিয়াও আগে পিছে দেখা নাই এইটো মোৰ এনেও আগৰ পৰাই সদায় চখ গছপুলি মোৰ নিজৰ ঘৰতো আছে এইখিনি গছ মোৰ অলৰেডি ঘৰতো আছে অলপ অলপ কিন্তু তথাপিতো আজি বিদ্যালয়লৈ নিবলৈ আহিবলৈ পাই মই প্ৰধান শিক্ষয়িত্ৰী হিচাপে অতি আনন্দিত আৰু ইমান বিশ্ব এই বস্তুটোৱে যে আমাৰ দিনে দিনে ধৰক অসমখনে বিশ্ব অভিলেখ গঢ়িবলৈ গৈ আছে কালি এটা আছে যিটো হ'ল সেইটো তেখেতসকলে মানে মানে চৰকাৰৰ অতি প্ৰশংসনীয় পদক্ষেপ এইটো তাৰোপৰি আমি বিচাৰোঁ যে প্ৰত্যেকেই এই পুলিটো সংৰক্ষণ কৰি প্ৰত্যেকেই যদি ইয়াৰ পুলি নি পেলাই ইয়াৰ পৰা নি পেলাই যদি প্ৰত্যেকেই এটা এটা পুলি হ'লেও ৰুৱে মই ভাবোঁ আমাৰ দেশখনত মানে বহুত মানে সুস্থ এটা বাতাৱৰণৰ সৃষ্টি হ'ব নিশ্চয়কৈ আপুনি স্কুলৰ কাৰণে নিব গতিকে এখন স্কুলত যেতিয়া ছাত্ৰ ছাত্ৰীয়ে গছপুলি সংৰক্ষণৰ বিষয়টো জানিব তেওঁলোকে সেই বাৰ্তা ঘৰলৈ লৈ যাব ঘৰৰ পৰা ওচৰ চুবুৰীয়াই পাব ওচৰ চুবুৰীয়াৰ পৰা সমাজখনে পাব এনেধৰণে এক সংস্কাৰ হ'ব নিশ্চয়কৈ কাৰণ বৰ্তমান সময়ত গ্ল'বেল ৱাৰ্মিঙৰ যিটো এক পৰ্যায় যিটো পাইছে য'ত আমি জীয়াই আছোঁ বিশুদ্ধভাৱে আমি শুদ্ধ বাতাৱৰণত জীয়াই থকাটো অসম্ভৱ হৈ পৰিছে তেনেক্ষেত্ৰত কিন্তু স্কুল পৰ্যায়ৰ পৰাই যদি আৰম্ভ হয় নিশ্চয়কৈ এক জাগৰণ এটা হ'ব বুলি ক'ব পাৰি হয় হয় বিৰাট মানে সাংঘাতিক ধৰণে জাগৰণ হ'ব যদি প্ৰত্যেকেই এইটো পদক্ষেপ লয় যে এনেকৈ যদি আমি এতিয়া ধৰক এতিয়া চৰকাৰৰ যিখিনি প্ৰকল্পৰ কাৰণে যিখিনি অজস্ৰ গছ কাটিবলগীয়া হ'ল তাৰ কাৰণে এইটো পদক্ষেপ সেই স্থানটো যদি এইখিনি গছে পূৰাই দিব পাৰে মই ভাবোঁ আমাৰ অসমখন সৰ্বাংগ সুন্দৰ হ'ব
আর সুস্থ বাতাবরণে আমি জিয়াই থাকি পারিম। আমার ভবিষ্যৎ যখন লড়াছালী সিহতে একটা সুস্থ বাতাবরণ জিয়াই থাকি পাৰিব। কারণ প্রকৃতির অজস্র ভঁড়াল আমার নর্থ ইষ্টত আছে, অসমত আছে, করবাত বিলুপ্ত হয়েছে, আকো সেইবোর সংরক্ষণের দায়িত্ব কিন্তু প্রতিজন ব্যক্তিয়ে লব লাগিব লাগিব। সেইটোৱে এই শিশুসকলক বিশেষকে এই বস্তুটো আমি প্রত্যেকটা বৃক্ষরোপণ অনুষ্ঠান আমি করুয়ে মানে কোনো আমাক ধরক এনজিও বিশেষকে দিয়ে ফরেস্টর পৰাও আনো, তেনেকে যিমান পারি পুলি রুইছো। কিন্তু এই বস্তুটো লড়াছালী শিকাইছো যে গছ থাকিলে মানুষ থাকে। যেটো আমার পরিবেশ এটা আজি কিয় ইমান গ্লোবেল ওয়ার্মিং, ইমান গরম, ইমান ঠান্ডা, কোনো বতৰৰ কোনো ইমান মানে পরিবর্তন, অকল এই সংগ্রহ মানে গছ সছ নোহার কারণে এই হয়েছে। আর মই ভাবো যে এইখানে যদি আমি ভবিষ্যৎ শিশুসকলক এইখানে শিক্ষা দিব পাৰো, তেওঁলোকে যদি এইটো প্রত্যেক ধরনের এতিয়ার প্রায় পালন করে যায়, ভবিষ্যতলে সেইটো অতি সুন্দর হব। আর এইটো পদক্ষেপের কারণে অতি মানে আনন্দিত আমি অসমখনক বিশ্ব দরবারে লৈ যাব যেটো চেষ্টা। নিশ্চয় অভিলেখৰ বাবে সকলোৱে আনন্দ কৰিছে। আমি পৰিবেশটো দেখুৱাইছো, মোৰ সহযোগী ডক্টৰ তালুকদাৰ আছে, দেখুৱাই আছে পৰিবেশ। আমি কৈছোঁ যে ইয়াত বিশেষকৈ আত্মসহায়ক যিসকল গোটৰ যিসকল মহিলা আহিছে তেওঁলোক আহিছে, যিসকল বিদ্যালয় আছে তেওঁলোকৰ শিক্ষয়িত্ৰী আহিছে, প্ৰধান শিক্ষয়িত্ৰী ইতিমধ্যে যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছে। কাৰণ স্কুলতো শিকোৱা হয় যে গছ থাকিলেহে মানুহ থাকিব, নিশ্চয়কৈ পাঠ্যক্ৰমসমূহতো স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে পঢ়িছে, কিন্তু বিষয়টো তেওঁলোকে যদি গুৰুত্ব সহকাৰে এই অমৃত বৃক্ষ আন্দোলনৰ পৰাই যদি প্ৰতিজন ব্যক্তিৰ বোধগম্য হয়, নিশ্চয়কৈ এই যে এক গ্লোবেল যে ওয়ার্মিংৰ যে এক পরিবর্তন হৈ আছে, যিটো সমস্যাত নেকি এতিয়া সকলোৱে ভুগি থাকিবলগীয়া হৈছে, নিশ্চয়কৈ তার পরিবর্তন আহিব বুলি সকলোৱে আশা কৰিছে। কিন্তু এই মুহূর্তত আমি বারম্বার এই কথাটোৱে কৈছো যে বিগত সময়তো এনে ধরনের গছপুলি ৰোৱা কার্যসূচী হয়তো রাজ্যত বিভিন্ন প্রান্তত বিভিন্ন ধরনের ঠাইত দেখিছে, বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানৰ দেখিছে, সরকারিভাবেও দেখিছে, আয়োজন করা নিশ্চয়কৈ দেখিছে। কিন্তু তার পিছৰ পৰ্যায়ত গছপুলিসমূহৰ কিন্তু প্রতিপালন করা ব্যবস্থা দেখা না যায়। বিশেষকৈ গুৱাহাটী মহানগৰীতো আমি ধরনের বহু অনুষ্ঠান আমি দেখিছো, সংবাদ মাধ্যমৰ বাতৰি প্রকাশ পাইছে। আর বিশেষকৈ গুৱাহাটীত এতিয়া গছ গছনির অভাব হল, গছ গছনি উন্নয়নের নামত গছ গছনি সমূহ কটার বাবে বিভিন্ন লোকের অভিযোগও আছে। কিন্তু সকলোৱে বিচাৰিছে যিখিনি গছ নোহোৱা হৈছে সেই গছখিনি আকৌ এক প্রাকৃতিক ভারসাম্য ঘূৰি আহক তেনে আশা কৰিছে। কারণ কেবল অভিলেখেই নহয়, এই অভিলেখৰ পিছৰ পৰ্যায়ত আসলে কি ধরনের সফল হব এই অমৃত বৃক্ষ আন্দোলন, পিছৰ পৰ্যায়টোহে আসলে যথেষ্ট গুরুত্বপূর্ণ। আজির দিনটো ইয়াত বিতৰণৰ যি সর্বাধিক গছপুলি বিতরণের যে পর্যায় হয়তো এক অভিলেখ গড়ি ইয়াতে সমাপ্ত হব। খানাপাড়া খেলপথার এই পরিবেশ হয়তো পিছত গৈ না থাকিব, এই গছপুলি সমূহ ইয়ারপরা লৈ গৈ হয়তো বিভিন্ন প্রান্তত রোয়া হব, এই খেলপথার আকো আগর দরে খালি হয়ে পড়ব। এতিয়া যে ধরনের গছপুলি সমূহ ভরপুর হয়ে আছে, পিছত হয়তো এই পরিবেশ না থাকিব, কিন্তু এই পরিবেশ তেতিয়াহে হয়তো সফল হব যেতিয়া ইয়ারপরা যিসকল লোকে এই গছপুলি সমূহ লৈ গৈছে তেওঁলোকে এই গছপুলি সমূহ যেতিয়া রুই প্রতিপালন করে সেয়া যেতিয়া বৃক্ষলৈ পরিণত হব। আর যেহেতু বন বিভাগৰ ফালৰপৰা কোৱা হৈছে যে গছপুলি সমূহ রুলে প্রথম অবস্থাত তেওঁলোকে ফটো দিব লাগিব 100 টকা কৈ দিব, তাৰপিছত 200 টকা কৈ দিব, এনে ধৰণৰ তেওঁলোকক যি এক গছপুলি ৰুৱাৰ বা প্রতিপালন কৰাৰ বাবে এক আগ্ৰহী কৰাৰ চেষ্টা কৰা হৈছে। নিশ্চয়কৈ আদৰণীয় পদক্ষেপ বুলিয়ে কব লাগিব। কিন্তু সমান্তৰালকৈ আমি এই কথাটোৱে কব বিচাৰিছো যে ইয়াত যিসমূহ গছপুলি আছে সেই গছপুলি সমূহ প্রতিপালন কৰাৰ দায়িত্ব কিন্তু প্রতিজন ব্যক্তিরে থাকি ফলে বিশেষকৈ আজি কি গছপুলি ইয়াত বিতরণ করা শোভনা। এই মুহূর্তে আপনার বিদায় লৈছো, দেখা গৈছে অমৃত বৃক্ষ কার্যসূচীর জড়িয়ে এক জনজাগরণের ইতিমধ্যে সৃষ্টি হয়েছে, বিভিন্ন প্রান্তর লোক আছে আর ইতিমধ্যে বহু পুলি সংগ্রহ করেছে। আর আজি দ্বিতীয়ত বিশ্ব অভিলেখও স্থাপন হব, সর্বাধিক গছপুলি বিতরণে বিশ্ব অভিলেখ গঢ়াৰ ইতিমধ্যে চেষ্টা কৰা হৈছে, বন বিভাগে আজি দ্বিতীয়টো প্ৰয়াস কৰিছে। আমি পোনপটীয়া সম্প্ৰচাৰ পৰৱৰ্তী সময়ত অব্যাহত ৰাখিম, কিন্তু এই মুহূৰ্তত শোভনাৰ পৰা বিদায় লৈছোঁ।